আপোনালোকে দেখা পাইছে যিসকলে হেলমেট পিন্ধা নাই, লাইসেন্স নাই, পলিউশ্যন নাই, তেওঁলোকৰ ফাইন কটি থকা হৈছে ইয়াত। সঁচাকৈ আমি গৌৰৱান্বিত, অসমৰ আৰক্ষী সকলো কৰ্মকৰ্তাক লৈ পেলাই তেওঁলোকে নিজৰ নিজৰ দায়িত্ব সুচাৰুৰূপে পালন কৰি আছে। নগৰ আৰক্ষী প্ৰশাসন আৰু যান বাহন আৰক্ষী প্ৰতি মুহূৰ্ততে সাজু হৈ আছে নিজৰ কৰ্তব্য পালন কৰিবলৈ। নগাঁও যান বাহন আৰক্ষীয়ে নিশা 12 বজালৈকে নিজৰ কৰ্তব্যলৈ ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। এইসকল আৰক্ষীৰ কাৰণে প্ৰথমে দেশৰ সেৱা, তাৰ পাছতহে ঘৰৰ চিন্তা। কিন্তু তাৰ মাজতে যেন তেওঁলোকৰ কামত বাধা প্ৰদান কৰে কিছুমান জনা বুজা লোকে। এনে মুখা পিন্ধা সমাজৰ দায়িত্বশীল লোকে নিজৰ প্ৰাণলৈ মন নকৰি মটৰচাইকেল চলাই যাওঁতে আনকি নিজৰ হেলমেট পৰিধান কৰাও দেখা নাযায়। কিন্তু আইনৰ ওপৰত কোনো হ'ব নোৱাৰে। নগাঁৱৰ আৰক্ষী এতিয়া প্ৰতি মুহূৰ্ততে সষ্টম এনে লোকক নাকি লগাবৰ বাবে। সেই সময়ত আহি পোৱা নাছিলোঁ, অহা হ'লেতো বহুত ভালেই আছিলে। তো পঞ্জাব নেশ্যনেল বেংকৰ এজন কৰ্মচাৰী তেখেত, তো পঞ্জাব নেশ্যনেল বেংকৰ নতুন বজাৰ শাখাৰ পঞ্জাব নেশ্যনেল বেংকৰ এজন কৰ্মচাৰী, মানে উইদাউট হেলমেট, হেলমেট তেখেতৰ আছিল কিন্তু হেলমেটটো তেখেতৰ অফিচৰ ষ্টাম্প, কিছুমান তেওঁ নেচেচাৰী পেপাৰ আছিল, সেই পেপাৰখিনি কেৰি কৰি লৈ আছিল। তো হেলমেটটো তেওঁ প্ৰপাৰলি তেওঁ হেডত, মানে চলাই আহোঁতে তেওঁ মূৰত পিন্ধা নাছিল। তো যিহেতু তেওঁ সেইটো কেৰিয়াৰ হিচাপে ব্যৱহাৰ কৰিছিল, কেৰি কৰিছিল তেওঁ অফিচৰ কিছুমান লাগেজ। তো কি হয়, এইটো হয় তেওঁ ফাইন শ্লিপটো, গাড়ী নাম্বাৰ হয়তো এইটো A02533 মটৰচাইকেল, এইটো টিংকং হানছে। তো তেখেতৰ ঘৰ, তেখেত হয় পঞ্জাব নেশ্যনেল বেংক, আমাৰ যিটো নতুন বজাৰ শাখা আছে তাত পৰে। তো তেখেতক ধৰাৰ লগে লগে তেখেতে গোটেই বেংকৰ মানুহখিনি, আপ টু মেনেজাৰলৈকে, হয়তো মেনেজাৰ হ'ব পাৰে, মই গোটেইকেইজন মানুহক ধৰিব পৰা নাই কোন কি হেৰিয়াত আছে। তো মিনিমাম 6 জন মানুহ তেওঁলোকে আহিছে, আহি পেলাই বিভিন্ন ধৰণৰ তেওঁলোকে প্ৰশ্ন কৰিছে, প্ৰত্যেকটো প্ৰশ্নৰ তেওঁলোকৰ উত্তৰ দিয়া গৈছে, খুব ভদ্ৰভাৱে দিয়া হৈছে। ইমানলৈকে বুজোৱা হৈছে যে হেলমেট সেই কৰ্মচাৰীজনে পিন্ধা নাই, হাতত লৈ আহিছে। হাততো নহয়, তেওঁ কেৰি কৰি আনিছিল, কেৰি মানে তেওঁ বস্তু, বেলেগ বস্তু সেই হেলমেটত কেৰিয়াৰ, যেনেকৈ আমি কেৰি কৰোঁ লাগে, কেৰি বেগ থাকে ন, বেগ হিচাপে ইউজ কৰিছে। হেলমেটটো মূৰত পিন্ধিবৰ কাৰণে দিছে, তেওঁ বুলেট এখন লৈ আছে, বুলেটৰ নাম্বাৰ। সতীৰ্থসকলে, গোটেই মানুহ আহিছে যে এইটো আপোনালোকে কৰিছে, আমাক ৰিকুৱেষ্ট কৰক। আমি কোন বেংকৰ বুলি ক'লে? পঞ্জাব নেশ্যনেল বেংক, পঞ্জাব নেশ্যনেল বেংক, নতুন বজাৰ হ'ব, নতুন বজাৰ মঞ্চৰ হ'ব। তো নামটো মই ইয়াত দেখালোৱেই, গাড়ী নাম্বাৰ। তো কি হয়, তেওঁলোকে ইমানেই ফোর্স কৰিছে আমাক, ইমান কৈছে যে, ইমান ৰিকুৱেষ্ট কৰিছে যে আমাক এৰি দিয়ক, আমি 24 ঘণ্টাই, মানে খুব এচেঞ্চিয়েল আমি কাম কৰি থকা হয়। আমি তেখেতক বুজাই দিছোঁ যে এচেঞ্চিয়েল কাম, যিটো কাৰ্ফিউৰ কাৰণে আপোনালোকে এচেঞ্চিয়েল কৰি আছে, তো সেইটো এক্সকিউজ হ'ব। কিন্তু হেলমেট যিটো আপোনালোকে নাই পিন্ধা, তো সাধাৰণ যিসকল আমাৰ চব্জি, আলু, পিঁয়াজ তেওঁলোকে বিক্ৰী কৰে, চব্জি কৰে, খাটি খোৱা লোক, তেওঁলোকৰ পৰা আমি পাৰ ডে, মানে হেলমেটৰ কাৰণে 194D MV এক্টত, তো আমি 1000 ফাইন কৰা হৈছে। তো তেওঁলোকক ইমান ধুনীয়াকৈ বুজাই দিয়াৰ পিছত তেওঁলোকে কয় আমাক এক্সকিউজ কৰক, যিহেতু আমি বহুত 24 ঘণ্টা বুলি কোৱা নাই, তেওঁলোকেও কামত বহুত বিজি থাকে বোলে। তো বিজি থাকিলে নহয়, খাটি খোৱা মানুহখিনিয়ে, আলু কচু বিক্ৰী কৰা মানুহেও যদি 1000 টকা দিছে, তো বেংকত এজন মানুহৰ কাৰণে 6 জন মানুহতো অহাৰ কোনো তেনেকুৱা নাথাকে। আৰু বহুত ডিষ্টাৰ্ব দিছিলে তেওঁলোকে আমাক, বহুতখিনি ডিষ্টাৰ্ব দিছিলে। মই তেওঁলোকক কৈছিলোঁ আমাৰ ছিনিয়ৰ অফিচাৰ আছে, অফিচাৰৰ লগত কথা পাতক, মোক ইমান কুৱেশ্যন কৰাতকৈ আপুনি অফিচাৰৰ লগত কওক, যিখিনি কুৱেশ্যন কৰিছে প্ৰত্যেকৰ উত্তৰ দিয়া হৈছে তেওঁক, মই হওক বা আমাৰ লগত দিহিঙীয়া ছাৰ আছে, দিহিঙীয়াছেও দিছে। কিন্তু কথা হ'ল কি, এই ক্ষেত্ৰত নগাঁও জনগণে কেনেধৰণে আপোনালোকক সহায় কৰিছে? নগাঁও জনগণে 90% জনগণে আমাক সহায় কৰিছে, হয়, আৰু 10%টো অলপ থাকে আৰু বেলেগ মাইণ্ডৰ মানুহ, তেওঁলোকে ধৰক অলপ বেলেগ নজৰে চাবও বিচাৰে কিছু লোকে, হয়, কিন্তু সত্তৰ 90% লোকে আমাক এই ডিউটিৰ ক্ষেত্ৰতে হওক বা আমাৰ যি কৰ্তব্য কৰি আছোঁ আমি কোভিডৰ দিনত, সকলোৱে আমাক সহায় কৰিছে। আপোনালোকে হেলমেটৰ ক্ষেত্ৰতে হওক, লাইচেঞ্চৰ ক্ষেত্ৰতে হওক, বা পলিউশ্যনৰ ক্ষেত্ৰতে হওক, যি ফাইনৰ ব্যৱস্থা কৰিছে, নগাঁওবাসী বাৰু সচেতন হৈছেনে বাৰু? নগাঁওবাসী শতকৰা 99% লোক সচেতন হৈছে। নগাঁৱৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট সুনীত কুমাৰ বৰাৰ সৈতে সুৰুজ কুমাৰ বৰা, ৰিপৰ্ট নিউজ ডে, আছাম।